মানে চৈধ্যটা সমষ্টি আমাৰ প্ৰাৰ্থী আছে। অহাকালি পাঁচটা সমষ্টিত ভোট হ'ব, তাকে খুলিছে। অহাকালি ডিব্ৰুগড় লোকসভা, তেজপুৰ লোকসভা, লখিমপুৰ লোকসভা, যোৰহাট লোকসভা, খৈয়াবৰ লোকসভা, অহাকালি ভোট হ'ব। অহাকালি চাৰিটা পৰা ইয়াৰ ভিতৰত আমি পাঁচটাৰ ভিতৰত চাৰিটাটো আমাৰ বিজেপি বিপিএ আৰু এজেপি দল পাৰ্টীয়ে হাণ্ড্ৰেড পাৰ্চেণ্ট খালী একটাটো নেক টু নেক কালি মানুহ অসমীয়া খানে খানে খালে একটা মস্তিটো খানে খানে হৈ আছে মানুহে এনেকুৱাই কিবা এটা বুজি পাইছে কথাটো বুজি পালে হ'ল মুঠতে এয়া কম মানে সমান সমান একদম সমৰ্থন হৈ আছে সেইটো আমি আজি দিনত কনফাৰ্ম কৰি হাণ্ড্ৰেড পাছত আমি একদম ক'ব পৰা নাই কিন্তু আমাৰে বেছি চাঞ্চ আছে মুঠতে নেক টু নেক ৰাজহুৱা কৰে কাণে কাণে এইটো একটা সমষ্টিটো চাৰিটাটো আমি ৰাজ্য পাৰোঁ কালি একটাটো এনেকুৱা হৈ আছে কিন্তু যোৱাকালিলৈকে আমি সেইদিনালৈকে আমি সামগ্ৰীক যিটো দেখিবলৈ পাইছোঁ নগাঁও সামগ্ৰী সমষ্টি কিন্তু বহুত ভাল আগবাঢ়িছে সেইদিনা মই সামগ্ৰী সমষ্টিত মই নাছিলোঁ বহুত ভাল দিলীপ শইকীয়া ডাঙৰীয়া আহি পাইছে আমাৰ বহুত ভাল দেখাতে এনে চিনি পায় ভাল একদম হয় জিকাটো হাণ্ড্ৰেড পাৰ্চেণ্ট জিকাটো হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াত কোনো কাৰণ আমাৰ মংগলদৈ সমষ্টিটো মানে আমি চাই আছোঁ লখিমপুৰ সমষ্টি আৰু মংগলদৈ সমষ্টি এই দুটা সমষ্টিৰ ভিতৰত কোনে বেছি পায় এতিয়া যিটো দেখিবলৈ পাইছে মংগলদৈয়ে চৈধ্যটা সমষ্টিৰ ভিতৰত বেছি ভোট পাই পেলাই জিকিব জানে মংগলদৈয়ে মংগলদৈ সমষ্টিয়ে অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত সবচে হাইষ্ট ভোট পাই পেলাই আমাৰ দিল্লী এতিয়া একদম কোনো ৰক্ষা নাই কংগ্ৰেছৰ কোনো দিন নাই কংগ্ৰেছ কাম নাই এতিয়া যিমানে নকৰিলেও আমিও জানো যিহেতু আমি আগত অলপ কেইদিনমান কংগ্ৰেছৰ লগত আছে ইহঁতৰ বিষয়া কি আছে নাই একদম কাম নাই কাম নাই কংগ্ৰেছৰ আমিও কংগ্ৰেছৰ লগত এটা সময়ত চৰকাৰত আছে কিন্তু আমি একো লাভ পোৱা একো দিব নাজানে আমি তিনি বছৰত চাওঁ নীতিশ্ৰীয়ে বহুত বিজেপি চৰকাৰৰ পৰা বহুত পাইছে বহুত কাম কৰিব পাৰিছে কংগ্ৰেছৰ লগত আমি দহ বছৰ পোন্ধৰ বছৰ আছিল একো পোৱা নাই একদম কথা পৰা আমি একো হোৱা নাই তিনি বছৰতে চাওঁ না আপোনালোকে নীতিশ্ৰীয়ে আমি বিজেপিৰ লগত থাকি পেলাই অসম চৰকাৰৰ তিনি বছৰৰ ভিতৰতে আমি কিমান কাম কৰিব পাৰিছোঁ আৰু দুই বছৰ আছে আৰু এইবাৰ দিল্লীত মোদী চৰকাৰ আহিব দিল্লীত মোদী চৰকাৰো আহিব অসমতো আমাৰ থলুৱা নামেৰে চৰকাৰ আকৌ আহি আছে 2021 অসমতো আমাৰ এজেপি বিজেপি আৰু বিজেপি দলৰ চৰকাৰে কৰিব 2021 বেছি দিন নাই আৰু 2020 আমাৰ বিজেপি তো আমি নাইজানো না পা নাই আমি সারটাই বলছি করে আসছি কিমান টাইম কিমান তার নাই আসছি আসছি খান নাই পরে কিমান টাইম যাবে ফলে আপনার সমস্ত ঠিকছে গাড়ি নিয়ে এসে আজি কতটুকু মানে গাড়ি নিয়ে বসে আজি রেস্ট করি মহাকালি করে আসবো স্টার্ট করে দেবো এনজেসি আর আসছি লগত থাকলে গাড়ি পৌঁছে হবো আমার বড় করে সেইটো স্বীকাৰ কৰিছোঁ একো কাম নাই বড়ো জাতি বিক্ৰী কৰি আছে এই এন জে পি কোভিড আৰু আফচুৰ নেতা প্ৰমোদ কৰিব বিৰাট শেষ কৰিছোঁ বড়ো জাতি বড়ো
এতিয়া মনলে মোৰ কোনো উচিত নলৈ নাই গ্ৰেফতাৰ কৰি আছে। ইয়াতে কি কৰে গাঁওবুঢ়াসকলক স্বীকৃতি দিয়ে এপছো ৰাখি কৰক যে আজি কিছুমান কলা মলা নেকি কেৱল মানে আপচুৱেই মোৰ এইটোতো ফাৰ্চি নামে আৰু এন জি পিৰ নিজৰ ৰাখিকাটো ইউজ কৰে ব্যৱহাৰ কৰে গাঁওবুঢ়াসকলক স্বীকৃতি দিব আজি লিখিব দলাব লাগে আপচু লিখিব আজি লিখিব দলাব লাগে কাৰণ টকাৰে লোকসভাত এই চাইটো কৰি আছে আৰু এন জি পিয়ে বন্ধু লৈ পেলাই আমাৰ গাঁওবুঢ়া আমাৰ ছাত্ৰসকলক টকাডালক বহুত ফিটিং দিলে আৰু কিছুমান জেগাত কৰি মাটিটো সোমাইছে বৌদ্ধ পালন যিখিনি আমাৰ বড়ো ৰাইজ আছে তাতে এন জি পিৰ চিন্তাৰ গৌৰৱে বন্ধু লৈ পেলাই ধমকি দি আছে আমাৰ লগত থাকিব লাগে আমাৰ লগত আমাৰ ক্ষেত্ৰৰ চিনত ভৰিব লাগে এইবিলাক আমি কৈছোঁ এনেকুৱা ধমকি দি পেলাই নিজিকিব আৰু আমাৰ ৰাইজে সেইটো ভয় নাথাকে কিমান জনক মাৰিব মাৰিব দিয়ক এই চিন্তাৰ কৰিব মাৰিব দিয়ক আৰু কি কৈছোঁ মাৰিলে কৰিবা আৰু কি ভক্তি অকল ভক্তিটো মাৰিলে কৰ বুজাই দিলে কৰ আমাৰ বৰভক্ত এই এইটোৱে জাতি সেৱা কৰাৰ বিকাশ কলকাতা লোকসভাত এইফালে নিশ্চয় হোৱা নাই মই শুনাওঁ নাই এইফালে কিন্তু কলকাতা লোকসভাত এইফালে কক্ৰাঝাৰ শ্ৰীৰাম গোসাঁইগাঁও এইটো ছাইডত মানে উত্তৰ ছাইডত বড়োসকলৰ গাঁৱে গাঁৱে সোমাইছে বৰ্তাসকলৰ গাঁৱে গাঁৱে সোমাইছে বন্ধু দেখাইছে পেটিনি দিছে পাছ আমি এছপি জনাইছে কিন্তু এছপিৰ কাম কি কৰে আমি নাজানো যিহেতু আমাৰ এডমিনিষ্ট্ৰেশ্যন আমাৰ হাতত নাই এইফালে ষ্টেটৰ হাতত আছে আমি যাক চলাইছোঁ কি এছপি হৈছে নোৱাৰে আমি নাজানো কিন্তু আমি জনাইছে কিন্তু তথাপিও কিন্তু বৰ্তমান আজি কিন্তু আমি সেই বিহুটো যাওঁ মই কলকাতা লোকসভাত চন্দ্ৰ তাৰিখৰ পৰা ফ্ৰী আছে ছাইনৰ কোনো এন জি এফ পি কোনো আছো আমাৰ বড়ো ৰাইজৰ কিমান ভক্তি দি আছে আমি সোমাই যাওঁ আমিও পালনৰ মাজত সোমাই যাওঁ আমি দুটাৰ পাঁচে আঠৰ তাৰিখৰ পদপুৰত এক নাম্বাৰ যিটো কথা ইয়াতে লিখি পেলাই লিখাই দিব আৰু আপোনালোকে বহুত সময়ৰ পৰা ইয়াত আছে বুলি আমি জানো তিনি ঘণ্টা চাৰি ঘণ্টা বহি আছে আপোনালোকেও ঘৰ যাব লাগে ঘৰ যাই পেলাই অলপ আলাপ আলোচনা কৰিব লাগে না ভাত চাত বনাব লাগিব আপচু কাৰে কিবা লাগে হা আপচু আহি নপঠোৱা আমাৰ বড়ো ৰাইজৰ উত্তৰ পাৰত বন্ধু দূৰৈ পেলাই ভক্তি দিয়াছে গাঁওবুঢ়াসকলক ভক্তি দিছে আমাৰ ছাত্ৰসকলক ভক্তি দিছে এইবিলাক নিউজৰ পাতা যায় না কি কিন্তু পাৰ নালাগে আমি এছ পি ডিষ্ট্ৰিক্ট জনাইছে গতিকে কি এছৰ কৈছে মানে কৰে একো লাগে কিন্তু একো কথা মানে কৈ আছে কণ্টি এনেকুৱাকৈ ভোট পায় এনেকুৱা ধমকি যিবিলাক কোৱা হ'ব আপচুৱে নিজৰ ৰাইটিং ইউজ কৰি আছে যে আজি যদি আছে কাহিনী দুটা আছে গাঁওবুঢ়াসকলক বুজি ফাৰ্মিং কৰিবলৈ মাতি আছে নগৰে পায় এইবিলাক ইউজ কৰি আছে এইবিলাকেই নিজকে এইটো ইউজিং লগ বহুতবাৰ ইলেকশ্যন খেলিছে কলকাতাৰ এইটো নিজিকে কিয়নো এইখিনি কথা আমি ফালে কলকাতা লোকসভাত কওঁ ইয়াতো হ'ল আমাৰ দিল্লী শইকীয়া ডাঙৰীয়া ইয়াত মংগলদেৱত আপোনালোকৰ এইফালে আমাৰ কলকাতাটো খেলে এইফালে আমি দিল্লী শইকীয়া ডাঙৰীয়া বিজেপিৰ প্ৰাৰ্থী মনত আছে একদমবাৰে এক নাম্বাৰ প্ৰথমে গৈ এক নাম্বাৰ এক নাম্বাৰ পদপুৰ তাতে যাওঁ এইফালে পিছফালে নাজানো পিছফালে নাজানো একদম ওপৰত আৰু মই ফ্লাইঅভাৰটো হ'ব ফ্লাইঅভাৰ কথা কৈছোঁ আশা মানে আমি চেলফাৰ লগত আলোচনা কৰি সেই অভাৰ মানে আপোনালোকৰ দিছে আৰু চেলফাৰ গ্ৰহণ পইচাটো পাই আছে কৰিব পাৰিছে কৰিব পৰা নাই আৰু ইউনিভাৰ্চিটি
মই খুশি নাপাওঁ আমাৰ আমাৰ ফেমিলিৰে প্ৰাৰ্থী আছে দুৰ্গা গাঁৱলীয়া সি বহুত কথা জনাব আপোনালোকক মই দুই গৈ আকৌ বিদায় লৈছোঁ আপোনালোকৰ পৰা আপোনালোকক পাওঁ আমি আৰু মই এটা বিচাৰিছোঁ সেইকাৰণে আমি অলপ খাৰা চাৰিটা বিচাৰিছোঁ দেই থেংক ইউ।